আজি পবিত্ৰ আলি আই লৃগাং। ৰাজ্যজুৰি মিচিংসকলৰ কৃষিভিত্তিক উৎসৱ পালন। ফাগুনৰ প্ৰথম বুধবাৰে উদযাপন হয় এই উৎসৱ। মিচিং ভূমিপুত্ৰসকলৰ মাজত উৎসাহৰ ঢল। বুধবাৰে উদযাপন কৰা হ'ল মিচিং ভূমিপুত্ৰসকলৰ পৰম্পৰাগত কৃষিভিত্তিক উৎসৱ আলি আই লৃগাং। ঘুমৰাগ আৰু ঐনিতমৰ তালত মুখৰ হৈ পৰিল সমগ্ৰ অঞ্চল। আলি আই লৃগাং মানে হ'ল আলি মানে আলু, আয়ে মানে ফল বা গুটি, লৃগাং মানে সিঁচা বা ৰোৱাৰ আৰম্ভণি। এই দিনটোৰ পৰা তেওঁলোকে আহুধানৰ বীজ সিঁচিবলৈ আৰম্ভ কৰে। শস্যৰ অধিক উৎপাদনৰ কামনা কৰি নৈপৰীয়া মিচিংসকলে এই উৎসৱ পালন কৰে। লৃগাং উৎসৱে বিভিন্নজনৰ মাজত ঐক্য আৰু সম্প্ৰীতিৰ সাঁকো গঢ়ি কৃষি কৰ্মৰ বাবে নিয়োজিত হ'বলৈ সকলো মিচিং লোককে সক্ৰিয় আৰু কৰ্মঠ কৰি তোলে। উৎসৱৰ দিনা ভাত, বৰা চাউল আৰু গাহৰিৰ মাংস আৰু পৰ আপং আদিৰে অতিথিক আপ্যায়ন কৰাৰ নিয়ম। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে জোনাইৰ সীতাৰাম চাপৰিতো পালন কৰা হ'ল আলি আই লৃগাং। গুমৰাগ আৰু ঐনিতমৰ সুৰত মুখৰ হৈ পৰিল সীতাৰাম চাপৰি। ইয়াৰ সমান্তৰালকৈ হাৰমতিটো দেখা গ'ল লৃগাঙৰ ব্যাপক উৎসাহ। মিচিং জনগোষ্ঠীৰ লোকসকলে সমবেত হৈ মুৰুং ঘৰত উদযাপন কৰিলে এই উৎসৱ। লখিমপুৰতো দেখা গ'ল উৎসৱ মুখৰ পৰিৱেশ। বৰিমুৰিত সোণালী জয়ন্তী বৰ্ষ কেন্দ্ৰীয়ভাৱে আলি আই লৃগাং পালন। অসম চৰকাৰৰ সাংস্কৃতিক বিভাগৰ উদ্যোগত জিলা প্ৰশাসনৰ সহযোগত মিচিং কলাকৃষ্টি বিকাশ মঞ্চত আয়োজিত হ'ল আলি আই লৃগাং। উত্তৰ অসমৰ সমান্তৰালকৈ টিয়কৰ চিয়াম মিচিং গাঁৱৰ লোকসকলেও পালন কৰিলে এই পৰম্পৰাগত উৎসৱ। প্ৰথমে আপোনালোকৰ আছাম টকৰ লগতে গোটেই অসমবাসীক আমি আলি আই লৃগাঙৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি প্ৰথম দুটা বছৰ কোভিড-19 কাৰণে আমাৰ মানে অন্যান্য জেগাৰ নিচিনাকৈ অন্যান্য হেৰিৰ নিচিনাকৈ স্থগিত ৰাখিবলগীয়া হ'ল। তাৰপিছত যোৱা বছৰৰ পৰা আমি পালন কৰিছোঁ। সেইটো কথা সকলোৱে আজি জানে যে ফাগুন মাহৰ প্ৰথম বুধবাৰে মিচিংসকলে আলি আই লৃগাং উদযাপন কৰে। সেই উদ্দেশ্যে আমি আজি ইয়াত সমবেত হৈছোঁ। আমি প্ৰতি বছৰে পাতোঁ, এই কোভিডৰ সময়ৰ বাহিৰে প্ৰতি বছৰে পাতোঁ। গতিকে আজি আমাৰ এনেকুৱা গেডাৰিং হৈছে। গতিকে এতিয়া আমাৰ মূল কাৰ্যসূচী আৰম্ভ হ'ব, মূল কাৰ্যসূচী আৰম্ভ হ'বলৈ হৈছে। গতিকে সেই কথাটো আপোনালোকে ভালকৈ জানে। গতিকে এই কথাও জানে যে আলি আই লৃগাং কিহৰ কাৰণে পতা হয়। আলি আই লৃগাং পতাৰ উদ্দেশ্য হ'ল কি, ফাগুন মাহ অহাৰ লগে লগে গছ গছনিবোৰ মানে লঠঙা হৈ যায়, শিমলু ফুলে, পলাশ ফুলে। গতিকে ফুলাৰ লগে লগে আমি এইটো আমাৰ মনবিলাক ৰঙীন হৈ উঠে। তাৰপিছত আমি মানে এই ধৰিত্ৰীক মানে আমি আহ্বান জনাওঁ যে আমি শস্য সিঁচিম, ধৰিত্ৰীয়ে যেন আমাক মানে সঁহাৰি জনায়। গতিকে সেই উদ্দেশ্যে আমি আলি আই লৃগাং উদযাপন কৰা হয়। আৰু সেই উদ্দেশ্য এতিয়া আমি সেইখিনি কাম কৰাৰ পাছত, উদযাপন কৰাৰ পাছত আমাৰ মানুহে নাঙল যুঁৱলি লৈ, গৰু লৈ পেলাই পথাৰত হাল বাবলৈ যায় আৰু শস্য সিঁচিবলৈ আৰম্ভ কৰে। অন্যহাতে গহপুৰতো পুৱাই মাংগলিক নীতি নিয়মৰ মাজেৰে শুভাৰম্ভ হোৱা এই উৎসৱত গুমৰাগ নৃত্য আৰু ঐনিতমৰ তালে তালে আনন্দত মতলীয়া হৈ পৰিল মিচিং জীয়াৰী বোৱাৰী ডেকা বুঢ়া সকলো। ব্যুৰ' ৰিপৰ্ট, আছাম টকছ।